নমস্কাৰ, আপোনালোক সকলোকে নতুন ভিডিঅ' এটি হৈতে স্বাগতম জনালোঁ। শীতৰ হেতেলি ঠেলি ফাগুনে বাট বুলিলে, সৰাপাতত লাগি ৰয় ধূলিৰ ছায়া। মোৰ গাঁৱলৈ ফাগুন নামিছে, ধূলিৰ ধুমুহাই বুকু সিজাই, নৈ পাৰৰ পানী জুৱলিত ফাগুনৰ আবহ গীত, ফুলে ফুলে ফাগুন নামিছে। ফাগুনে ভাগৰুৱা সময়ক ৰাগি লগায়, লঠঙা গছত ৰং লাগে। এই ফাগুনৰ বতৰত লিগাঙৰ এটি গুমৰাহ নৃত্য উপভোগ কৰোঁ আমি সকলোৱে, আহকচোন। আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে ভাল পালে। ভালে থাকক সকলো, ৰঙীন হৈ থাকক ফাগুনৰ দৰে, পলাশৰ দৰে।